আজি একেবাৰে চকুৰ সন্মুখত দুৰ্যোগ দেখিলোঁ দুৰ্যোগ কেনেকৈ আহে একদম নিজৰ চকুৰ সন্মুখত দেখিলোঁ মই গোলাঘাটৰ আমাৰ মোৰ শহু শাহু মাৰ ঘৰৰ পৰা গুৱাহাটীলৈ আহি থকা অৱস্থাত বোকাখাট পাৰ হোৱাৰ পাছতে দেখিছোঁ যে ইডালৰ পিছত সিডাল গছ ইয়াতে বাগৰি আছে ট্ৰেফিক পুলিচ আৰু ফৰেষ্টে আহি গছবিলাক কাটি আছে তেনেকৈ আহি থাকোঁতে যিহেতু মোৰ কাইলৈ খুব জৰুৰী এখন সভা আছিলে গুৱাহাটীত গতিকে খুব জোৰকৈয়ে মই আহি আছিলোঁ উপায় নাপায় মই আহি আছিলোঁ যে গুৱাহাটী পাবগৈ লাগিব আৰু আন্ধাৰ খোৱাৰ আগতেই পাম বুলি আশা কৰি আহি আছিলোঁ কিন্তু দেখা গ'ল যে বোকাখাত পাৰ হৈ অহাৰ পাছতেই বহুত এনেকুৱা গছ পৰি থকাৰ কাৰণে আগবাঢ়িব পৰা নাই ৰৈ থকা অৱস্থাতে যি সময়ত গছ পৰাৰ কাৰণে ৰৈ আছিলোঁ সেই সময়তে মোৰ সন্মুখতে এক এডাল বিশাল আকাৰৰ গছ মোৰ সন্মুখতে বাগৰি মোৰ আগফালৰ গাড়ীখন আমি যিখন গাড়ীত বহি আছো তাৰ ঠিক আগফালৰ এখন আৰ্টিকা গাড়ী এখন চেপি একেবাৰে চেপি পেলালে আৰু তাৰ আগফালে আৰু এখন মাৰুতি ভান আছিলে সেই দুইখন ভানেই এনেকে চেপি পেলালে দুইজন মানুহে দুইটা দুইটা পৰিয়ালে আচলতে যোৰহাটৰ পৰা আহি আছিলে যোৰহাটৰ পৰা এটা পৰিয়াল গৈ আছিলে ব্ৰহ্মপুৰ এটা পৰিয়াল গৈ আছিলে তেজপুৰলৈ গোটেই গাড়ী চেপি পেলালে ড্ৰাইভাৰজনৰ অলপ হাত চাত কাটিছে এখনৰ আপোনাৰ কি কয় আপোনাৰ মাৰুতি ভানখনৰ বাকী মানুহজনো একদম এনেকুৱা চখ্ড হৈছে আৰু বহুত কেইবাগৰাকী মহিলা আৰু সৰু বাচ্ছাও আছিলে যেনে তেনে বাচিলে মোৰ সন্মুখত আজি জীৱনৰ প্ৰথমবাৰৰ কাৰণে এনেকৈ গছ পৰি দুৰ্যোগ হৈ এনেকে গাড়ী চেপি মানুহক এনেকুৱা সন্ত্ৰাস সৃষ্টি কৰা প্ৰথম দেখিবলৈ পাল আজি সমগ্ৰ অসম জুৰি দেখিবলৈ পাইছো যে এই সাগৰীয় যিটো দুৰ্যোগ আহিছে সেই দুৰ্যোগৰ ফলস্বৰূপে গোটেই অসম জুৰি এতিয়া বাৰিষাত দুৰ্যোগ নামি আহিছে ক'ৰবাত ক'ৰবাত মানুহৰ মৃত্যু ঘটিছে ক'ৰবাত ক'ৰবাত গাড়ী গোড়া ভাগি পৰিছে ক'ৰবাত ক'ৰবাত গছ গছনি ভাগিছে ক'ৰবাত ক'ৰবাত ঘৰ দুৱাৰ ভাগিছে ব্যাপক ক্ষতি হৈছে গতিকে মই এই মুহূৰ্তত অসম চৰকাৰক দাবী উত্থাপন কৰিব খোজো যে চৰকাৰে তাৎক্ষণিকভাৱে ক্ষতিগ্ৰস্ত পৰিয়ালবিলাকক উদ্ধাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে নাম্বাৰ ওৱান নাম্বাৰ টু যিবিলাকৰ ঘৰ ভাগি গৈছে তেওঁলোকক অতি সোনকালে আশ্ৰয় দিবৰ কাৰণে যথোপযুক্ত ব্যৱস্থা লব লাগে আৰু নাম্বাৰ থ্ৰী মই ভাবো যে অতি সোনকালে লগে লগে গৈ আমাৰ ডিজেষ্টাৰ মেনেজমেণ্টে গৈ ডি চি আৰু আমাৰ এছ ডি চি বিলাকে গৈ ইমিডিয়েটলি চাৰ্ভে কৰি মানুহবিলাকক অতি সোনকালে পোন্ধৰ দিনৰ ভিতৰত বা বিশ দিনৰ ভিতৰত সকলোকে যথোপযুক্ত ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা কৰিব লাগে এইটো ঘটনা যে এতিয়াও এটা ঘৰ কেঁচা ঘৰ ভাগি গলে তিনি হাজাৰ আঠশ মান টকা দিয়ে এইটো কেতিয়াও সম্ভৱ নহয় এনেকে ধৰণে ক্ষতিগ্ৰস্ত ঘৰ এটাত তিনি হাজাৰ আঠশ টকা দিয়াটো গতিকে মই ভাবো যে এটা নিৰ্দিষ্ট পৰিমাণৰ ধন নিৰ্দিষ্ট পৰিমাণৰ মানে সঁচাকে পকা ঘৰ এটা বনাবৰ কাৰণে যিমান টকা দৰকাৰ হয় সিমান টকা কেঁচা ঘৰ এটা বনাবৰ কাৰণে যিমান টকাৰ প্ৰয়োজন হয় সিমান টকাৰ ক্ষতিপূৰণ দিয়া এই কামটো অতি সোনকালে কৰিব লাগে আৰু প্ৰয়োজন সাপেক্ষে এই যে ডিজেষ্টাৰ মেনেজমেণ্টৰ যিটো যিবিলাক মানে হেৰি আছে চিষ্টেম আছে যিবিলাকক পইচা দিয়াৰ যিটো নিয়ম আছে সেইটো পৰিৱৰ্তন কৰিবৰ কাৰণে ব্যৱস্থা লব লাগে